সমুদ্র ভীতি হরে কৃষ্ণ ডেকা। বৰ ভয় লাগে সমুদ্ৰ, তথাপি সমুদ্ৰ নিজেই নিৰ্বিকাৰ। বুজিব নোৱাৰো কিনো ৰহস্য লুকাই আছে সমুদ্ৰৰ গভীৰ বুকুত। কিহৰ সংগীত শুনো, মৃত্যুৰ অথবা জীৱনৰ? তথাপি সমুদ্ৰ নিজেই নিৰ্বিকাৰ। ভয় লাগে, সেইবাবে বৰ ভয় লাগে। যিদৰে নুবুজো মই গৰ্ভৱতী নাৰীৰ দৃষ্টিক, যিদৰে নুবুজো তাইৰ ক্লান্তি জীৰ্ণ নয়নৰ ভাষা, সিদৰে নুবুজো এই সমুদ্ৰ। সমুদ্ৰ নিজেই এক সুপ্ৰাচীন নাৰী, চিৰদিন গৰ্ভৱতী। কোনে জানে জন্ম দিব পাৰে কেনে সন্তানক, হয়তো আভিৰ সেই দস্যুৰ দলক। মইতো নিজেই পিতৃ, জন্ম দিছো সহস্ৰ সন্তান, কৰিছো পালন সিহঁতক, সিহঁতৰ নয়নক আলো দিছো, কণ্ঠত যাচিছো মোৰ হৃদয়ৰ বিবেকৰ ভাষা। কালৰ অক্ষয় গীত এইবাৰ শুনাব খুজিছো সিহঁতক, সেইবাবে বিচাৰি আহিছো শংখ সমুদ্ৰত। হঠাতে লাগিও ভয়, বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰ।